वेलकम टू माय यूट्यूब चैनल मीरा ब्लॉग। और इतना हमारा सबके मन मन बना दिसतो ऐसे मन बनाए से सब हकलो एक गानोर माजे माजे हकलो एक कामत व्यस्त किमान ভাল লগা এটা আমাৰ সকলো আমি একেলগে মিলি কামৰ কাম কৰো। তো আপোনালোকে দেখিছে ইয়া পেণ্ডেলৰ যে বাহিৰৰ ভাগটো তো কিমান ধুনীয়া লগা, যদি কেনেকৈ লাগে আপোনালোকে জনাই দিব যে পেণ্ডেলটো কেনেকৈ লাগিছে। তো জগত ফাইদে আজি আঁকিছে, তো কিবা ক'ব জগত ফাইদে কেনেদৰে আৰ্ট কৰিছে? প্রথমে কাটাতে আমি জাগা লৈছো, তারপর আমি স্প্রিং লিখে লৈছো, তারপর আমি যেখানে ভুল হয়েছে সেখানে আমি মুছি পেলাই চুমকি আর বন্ধু আছে ভালে কেজন বন্ধু আছে। তো এয়া হচ্ছে সঞ্জীব রয়, সঞ্জয় রয়। তো এই এর বাইদেউ হয়, এর বাইদেউর বিয়া হয়। তো মণ্ডপ হয়ে আছে, আমার ভাইটিয়ে মণ্ডপের কারণে যথেষ্ট পরিমাণে কষ্ট করে আছে। তো ভাইটি কিবা কব কবলগিয়া একটু নাই, মণ্ডপটু বনাই আছে দাদাহতে, মই না জানো, জাস্ট ইহতক সহায়হে করে আছে। ও এখানে ন, তো দীপরায় যথেষ্ট পরিমাণে কষ্ট করে আছে, কারণ অহাকালি পুয়ারে পরা কাম আরম্ভ হব। আমার প্রথম দায় কিবা কব? তো আজি তো আপনার মই ডাঙর বড় ফ্রেন্ড। হ ঠিক আছে, তার ভাবে ধন্যবাদ দিলে তো বহুত লাগে। তো মনর পেন্ডেল তো কেনে কো লাগিছে তো তলত কমেন্ট করে জানাবো। হাইডি কিবা কব? তো কেনেকুৱা লাগি আছে আজি? অহাকালি বিয়া হৈ যা, বিয়া হ'ব এখন, তো ভাল লাগিছে, বহুত ভাল লাগিছে, কাম কৰি ভাল লাগি আছে। তো মণ্ডপৰ কাম, মণ্ডপৰ কাম কিমান বাকী আছে এতিয়ালৈকে? দে, তো এনেদরে করি আছে, সকলে বহুত কষ্ট করে আছে। তো কালি কালৰ পৰা পুৱাৰে পৰা আৰম্ভ হ'ব বিয়াৰ তো সকলো কাম। তো আজি ইমানখিনি সাজি গেছ দিছে, এইবিলাক আৰু মণ্ডপত সজোৱাৰ কাৰণে এইগুলা ফুলৰ মালা আছে। তো এতিয়ালৈকে এতিয়াও হোৱা নাই, তো সেইখনলৈকে ভিডিঅ'টো চাব। এইবিলাক কলৰ খলপ হয়, তো কলৰ খলপেৰে মণ্ডপটো সজোৱা হৈছে। ভাৱে কোনো এতিয়া বেলেগ ধৰণৰ বস্তু নাই, সকলোবিলাক কলৰে হৈ আছে। তো আৰু এইবিলাক খলপেৰে সুন্দৰ কৰে। তো আমাৰ দীপৰায়ে যথেষ্ট পৰিমাণে কষ্ট কৰিছে, আৰু তেওঁ মানে মিস্ত্ৰী হিচাপে তেওঁকে ধৰা হৈছে। তো ই অকণমান বেছি বকি আছে, অকণমান দেৰি মানে ই আহি প্ৰায় 30 মিনিটমান হ'ল, এতিয়া আহি তেওঁ কামটো ধৰিছে, সি আকৌ বকৰ ফক ফক কৰি আছে। তো এনেদৰে আজি মানে ৰাতি পাৰ হ'ব আৰু পুৱাই আৰু বেলেগ নতুনৰে মাল হয় নিশ্চয় তলত ডিস্ক্রিপশনত এটা নম্বৰ থাকিব, যদি কোনোবা এই এনেকুৱা সুন্দৰ মণ্ডপ সজাব খোজে তেতিয়াহ'লে কণ্টেক্ট কৰিব। তো এতিয়া আমাৰ শুভ বিবাহ হৈছে অলৰেডি, তো আমি এইবিলাক চুমকি হয় চুমকি লগালিলো। খেল কৰি আছে, কোনোবাই মণ্ডপ কাটি আছে, কলবিলাক কাটি আছে, চব